সকলো বন্ধু বান্ধৱীকে দীপিকা কিটচেনৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনাইছোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কঁঠালৰ মুচিৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ। কেৰাহী এটা গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে তেজপাত দুখিলা আৰু পিঁয়াজ দি 1 মিনিট সময় ভাজি ল'ব। এতিয়া তাত আদা, নহৰু, বিলাহী আৰু জলকীয়াৰ পেষ্টখিনি দি দিব লাগিব আৰু তাৰ পিছতো বিলাহীৰ কেঁচা গন্ধ গুচি যোৱালৈকে 2 পৰা 3 মিনিট সময় ভাজিব লাগিব। এতিয়া সিজাই লোৱা কঁঠালৰ মুচি আৰু আলুখিনি দি দিব আৰু তাৰ পিছতো লৰাই 2 পৰা 3 মিনিট সময় ভাজি ল'ব। কঁঠালৰ মুচিখিনি নিমখ আৰু হালধি দি সিজাই লোৱা হৈছে। এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিব আৰু তাৰ পিছত পুনৰ 2 মিনিট সময় ভাজি ল'ব। গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখি ভাজি ল'ব। যদি আপোনালোকৰ ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে ৰেচিপিটোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। তাৰপিছত কঁঠাল সিজোৱা পানীখিনি দি দিব লাগিব আৰু মিক্সি জাৰত গোটা জিৰা, ধনিয়া, জালুক, ইলাচি, লং, ডালচেনিখিনি খুন্দি দি দিব। মছলাখিনি দিয়াৰ পিছতো 5 মিনিটমান সময় ভালকৈ উতলোৱাৰ পিছত গেছৰ জুই নুমুৱাই থ'ব আৰু নমাই গৰমে গৰমে পৰিৱেশন কৰিব। পুনৰ উপস্থিত হ'ম এটি নতুন ৰেচিপি ভিডিঅ'লৈ। আজিলৈকে আহিলোঁ, ধন্যবাদ।